কোলেস্ট্রল কিয় বাড়ে তার এই বিষয়ে অলপ বুঝাবার কাৰণে চেষ্টা কৰিম যে ডায়াবেটিক পেশেন্টে আমি জেনারেলি ডায়াবেটিক পেশেন্টবিলাকক কোৱা যায় যে আপুনি তেল জাতীয় বস্তু বা ৰেড মিট হওক বা এনেকুৱা ধৰণৰ তেল জাতীয় ঘি চি হওক এনেকুৱা ধৰণৰ বস্তু আমি খাব মানা কৰোঁ তথাপিও ডায়াবেটিক পেশেন্টৰ কোলেস্ট্রল কিয় বাড়ে তো এইটো কাৰণে বাড়ে ধৰক যদি আপুনি সুগাৰটো কন্ট্রোল নাথাকে তেতিয়া কি হয় সুগাৰটো মানে আপোনাৰ গ্লুকোজটো আমাৰ লিভাৰত যায় কেনে এটা কি হয় লিভাৰত যায় কেনে সুগাৰ পৰা কি হয় কোলেস্ট্রল ফর্ম হয় হেতু আমাৰ বায়োকেমিস্ট্রিত এটা মেটাবলিজম এটা থাকে গ্লাইকোলাইসিস মেটাবলিজম কয় হেতুৰ পৰা আমি পাইৰুভেট পাও পাইৰুভেটৰ পৰা কি হয় এসিটাইল কোই বুলি এটা থাকে পেথৱে হেতুৰ পৰা আকৌ গৈ আমি কোলেস্ট্রল পাও তাৰ মানে যদি আপুনি সুগাৰ বেছি খায় তেতিয়া আপোনাৰ কি হয় কোলেস্ট্রল বাঢ়িব কোলেস্ট্রল বহুত গিৰা আছে টোটাল কোলেস্ট্রল আছে ট্রাইগ্লিসাইড আছে